তো হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল গ'ল ৱান নাইন ছেভেন। তো আজি মই আপোনাক দেখাম KTM Duke 125 দেখাম। নতুনকৈ আহিছে কালাৰটো, আপোনাৰ হোৱাইট কালাৰ নতুনকৈ আহিছে, পুৰা একদম গ্ৰাফিক্স ব্লু কালাৰ ডিজাইন থকা। তো সেইকাৰণে দেখাম। মোৰ চেনেলটো কোনো নতুনকৈ আহিছে চেনেলত ছাবস্ক্ৰাইব কৰি ল'বা, এনেকুৱা ধৰণৰ বাইকৰ KTM বাইকে হওক বা নিঞ্জাই হওক বা যি বাইকে হওক ভিডিঅ' চাই থাকিবৰ কাৰণে। তো বেছি দেৰি নকৰোঁ, KTM Duke 125 দেখাওঁ, তেনেহ'লে কি কি স্পেচিফিক আহিছে আপোনালোকে Duke 125 ল'ম বুলি সেইটো চেনেলৰ ভিডিঅ' সম্পূৰ্ণ চাবা, প্ৰাইজৰ পৰা মাইলেজৰ পৰা আদি গোটেই ডিটেইলছ ক'ম আপোনালোকক। তো ভিডিঅ'টো সকলোকে চাই থাকক, স্কিপ নকৰাকৈ। তেনেহ'লে ব'লক 125 দেখাব সোনকালে। A few minutes later. তো চাই লওক, এইখনেই হৈছে Duke 125 চাই লওক, একদম পুৰা নিউ গ্ৰাফিক্সৰ আছে চাই লওক, একদম Duke লিখা আছে চাওক, DUKE Duke লিখা আছে। DU টো আপোনাৰ হোৱাইট কালাৰ আৰু KEটো হৈছে আপোনাৰ অৰেঞ্জ কালাৰ হয়। আৰু চাই লওক ইয়াত ব্লু কালাৰ একদম সৰু সৰু বিট টাইপৰ লাইন দি আছে চাই লওক, সৰু সৰুকৈ চাই লওক, কি মজা লাগিছে চাই লওক। এইপিনে 125 বেজিং আছে, এইটো ডাৰ্ক ব্লু কালাৰ হয় চাই লওক, ধুনীয়াকৈ একদম মজা লাগি আছে, পুৰা একদম পুৰা হেল একদম লুক লাগিছে চাই লওক। সেইটো এখন আছে আপোনাৰ হোৱাইট কালাৰ হয় চাই লওক, আপোনাৰ পিছেটটো পুৰা অৰেঞ্জ আছে, একদম ধুনীয়া হয় চাই লওক কালাৰটো। তো ফ্ৰণ্টত আপোনাৰ যিটো আহিছে এইটো আপোনাৰ অৰেঞ্জ আছিলে আগতে, বৰ্তমান এখন হোৱাইট কৰি চাই লওক। যদি পোনপ্ৰথমে এখনৰ দামৰ যদি কথা ক'ব যাওঁ, এখনৰ দামটো হৈছে আপোনাৰ 2,02,000 টকা এপ্ৰক্সিমেট পৰি যায়। তো আপোনালোকে নগাঁও কেন্দ্ৰ কণ্টেক্ট কৰিব পাৰে, ফোন নম্বৰ ডিচক্ৰিপশ্যনত দিয়া থাকিব আপোনালোকৰ। তো বাকী যদি ফ্ৰণ্টৰ যদি কথা ক'ব যাওঁ, ফ্ৰণ্টত আপোনালোকৰ হেলজিনৰ লাইট দিছে, কিন্তু DIL আপোনাৰ হোৱাইট কালাৰ আছে চাই লওক, ভাল লাগিছে দুইটা DIL চাই লওক ধুনীয়াকৈ। আপোনাৰ ফ্ৰণ্টত যদি আপোনাৰ LED ইণ্ডিকেটৰ দিছে চাই লওক, LED ইণ্ডিকেটৰ পৰা প্ৰভাইড কৰিছে KTM-এ, একদম বঢ়িয়া লাগিছে একদম। আপোনাৰ এখন 125 cc ছেগমেণ্টৰ বাইক বুলি ক'বই নালাগে, মানে একদম বঢ়িয়া, মানে কি একদম বেলেগ 200 cc বাইক নিচিনা লাগিছে আপোনাৰ ক'বলৈ চাই লওক। ক'বলৈ মানে বস্তু ডাঙৰ ডাঙৰ দিছে আপোনাৰ, খালী ইঞ্জিনটো মানে কি কেপাচিটিটো সৰু দিছে চাই লওক। ইয়াত KTM-ৰ বেজিং আছে লওক, হোৱাইট কালাৰ KTM লিখা আছে, ব্লেক কালাৰ আৰু অৰেঞ্জ দি আছে। আৰু ফ্ৰেমটো হৈছে আপোনাৰ স্পীড ট্ৰেডিছ ফ্ৰেমৰ হয় আপোনাৰ, এইখন আপোনাৰ ফ্ৰণ্টত আপোনাৰ ব্লেক দিছে আৰু পিছতো হোৱাইট কালাৰ দিছে চাই লওক, ধুনীয়াকৈ আপোনালোকৰ একদম মজা লাগিছে কালাৰটো, মানে একদম বহুত ধুনীয়া, মানে চকুত লগা কালাৰ দিছে মানে KTM আপোনালোকৰ। তো বাকী লুকছৰ কথা ক'লোঁ, আপোনাৰ প্ৰাইচটোৰ কথাটো কৈছোঁ, আপোনাৰ প্ৰাইচটো হৈছে আপোনাৰ 2,02,000 এপ্ৰক্সিমেট পৰি যায়। তো আপোনাৰ কণ্টেক্ট নাম্বাৰ মানে কি দিয়া হৈ থাকিব, আপোনাক ফোন কৰি সুধিব মানে আৰু কিমান কি মানে কি কি ডকুমেণ্টছ মানে কেনেকৈ লাগে। তো বাকী এখন মই প্ৰাইজৰ কথা ক'লোঁ, লুকছৰ কথাটো ক'লোঁ, আৰু কালাৰ ভেৰিয়েণ্ট আপোনাৰ 3টামান কালাৰ আহে হ'বলা মোৰ আই থিংক মোৰতে। তো আপোনালোকে চাব পাৰিব 3টামান কালাৰ গুগলত চাৰ্চ কৰি পেলাই। বাকী গাড়ীখন যদি মই ইঞ্জিনৰ হৈছে ক'ব যাওঁ, ইঞ্জিনটো হৈছে আপোনাৰ গম পাইছেই 125 cc গাড়ীখন হয় ইঞ্জিনটো। আৰু গাড়ীখনৰ যদি মেক্স পাৱাৰ যদি কথা ক'ব যাওঁ, 14 mmৰ মেক্স পাৱাৰ দিব আপোনালোকৰ, 13 mmৰ BHP পাৱাৰ দিব আপোনালোকক, একদম মজা একদম ধুনীয়া, মানে কি আপোনালোকে ধুনীয়া মানে একদম ক'বলৈ গ'লে আৰু। বাকী গাড়ীখনৰ চাই লওক, বাকী ইঞ্জিনৰ কথা মই ক'লোঁ, প্ৰাইজৰ কথাটো ক'লোঁ, আপোনাৰ কালাৰৰ কথাটো ক'লোঁ। আৰু গাড়ীখনত মই এতিয়া আহোঁ আপোনালোকৰ মানে কি ব্ৰেকিং, মানে বেচৰি ছাছপেঞ্চনটো আহোঁ আপোনালোকৰ, যিটো ফ্ৰণ্টৰ যিটো ছাছপেঞ্চন সেইটো পাব আপোনালোকে টেলিস্কোপ পাব, WP-APEX-ৰ 43 mmৰ দিব, আৰু চাইডত আপোনাৰ ৰিফ্লেক্টৰ দিছে আপোনালোকৰ ৰাতি মানে কি যাব কাৰণে অসুবিধা নহ'বৰ কাৰণে চাই লওক, বহুত ধুনীয়া মানে মটা ছাছপেঞ্চন দিছে আপোনাৰ। 125 cc ছেগমেণ্টৰ বাইক হ'ল কি হ'ল কি নহ'ল কি, কিন্তু আপোনালোকে KTM-এ ধুনীয়া মটা ছাছপেঞ্চন দিছে আপোনালোকৰ চাই লওক, WP-APEX-43 mmৰ পাব। আৰু ইয়াৰ জানি আপোনাৰ KTM-এ আপোনালোকৰ মনোচক ব্যৱহাৰ কৰিছে একদম ৰিয়েলত আপোনালোকৰ, ধুনীয়া মানে একদম ডাঙৰ ছাছপেঞ্চন দিছে। 125 cc বাইক হ'ল কি হ'ল, মানে বহুত ডাঙৰ, মানে 125 cc মানে একদম বেষ্ট মানে কি বাইক বুলি ক'ব লুকছ হ'ব, কিন্তু প্ৰাইচটো আপোনাৰ হাই হয় কিন্তু লুকছটো কিন্তু বহুত ধুনীয়া দিছে আপোনাৰ, মানে কি মানে কি KTM-এ আপোনালোকৰ ছাছপেঞ্চনে হওক বা ব্ৰেকিঙৰ হওক সেই ক্ষেত্ৰত হওক পাৰফৰ্মেঞ্চ কৰা নাই, মানে 125 cc বাইক হ'ল কি, চব সকলোৰে বস্তু 125 cc বাইকৰ নিচিনাকৈ মানে এভেইলেবল কৰি দিছে মানে ক'বলৈ গ'লে। বাকী গাড়ীখনৰ মই ছাছপেঞ্চনৰ কথা ক'লোঁ আপোনালোকক, এতিয়া আহোঁ মই আপোনালোকৰ এখন টায়াৰৰ কথাটো, ব্ৰেকিঙৰ কথাত আহোঁ। আৰু ফ্ৰণ্টৰ যদি ব্ৰেকিঙৰ চাইজৰ কথা ক'ব যায়, এখন চাইজটো হ'লে আপোনালোকৰ 320 mmৰ হয়, আপোনাৰ ফ্ৰণ্ট চেনেল মানে ডুৱেল চেনেল এবেছ নাপায়, ফ্ৰণ্টতে আপোনাৰ এবেছ হ'ব। আৰু বাইবাৰ বেগ পাব আপোনালোকে, বাইবাৰ বেগ বহুত ধুনীয়া হয়, বাইজাৰ ইউজ কৰে আপোনালোকে, KTM ইউজ কৰে। ফ্ৰণ্টৰ ডিস্কৰ চাইজটো হ'ল আপোনালোকৰ 320 mmৰ হয়, প্লাছ ফ্ৰণ্টত আপুনি এবেছ হ'ব। আৰু ৰিয়ে যদি বাইক মানে কি বেগৰ যদি কথা ক'ব যাওঁ, ৰিয়েৰ যদি বেগৰ চাইজটো হ'ল আপোনালোকৰ 230 mmৰ ৰিয়েৰ বেগৰ চাইজ হ'ব, আৰু ৰিয়েৰটো আপুনি ABS নাপায়, অৰ্থাৎ RLV পাব এইটো বৰ্তমান। আৰু গাড়ীখনত যদি আপোনালোকৰ ব্ৰেকিং কথাটো মই কৈ দিলোঁ, ফ্ৰণ্টত আপুনি ABS পাব, ৰিয়েৰত আপুনি ABS নাপায় তেনেকৈ। আৰু বাকী টায়াৰ যদি চাইজৰ কথা ক'ব যাওঁ, ফ্ৰণ্টত আপোনালোকে 100x10 ছেকশ্যনত টায়াৰ পাব, 17-inch LLV পাব, অৰ্থাৎ LLV আপোনাৰ অৰেঞ্জ কালাৰ দিয়া আছে চাইজত ধুনীয়াকৈ আপোনালোকৰ, মজা একদম ছিগনেল দি আছে অৰেঞ্জ কালাৰ। আৰু বাকী ৰিয়েৰ যদি কথা ক'ব যাওঁ, ৰিয়েৰত আপোনালোকে 150 ছেকশ্যনৰ টায়াৰ পাব, আৰু গাড়ীখনৰ দুইটা টায়াৰ আপোনাৰ ৰেডিয়েল টায়াৰ হয়, কৰ্ণাৰিং মানে ষ্টেবিলিটি বহুত ভাল দিব আপোনালোকৰ মানে কি ৰেডিয়েল টায়াৰত। বাকী মই আপোনাৰ প্ৰাইজৰ কথা ক'লোঁ, কালাৰৰ কথা ক'লোঁ, টায়াৰৰ কথাটো ক'লোঁ, আৰু গাড়ীখনৰ চাই লওক লুকছটো, ভাৰ লুকটো আপোনালোকে। প্ৰাইজৰ কথা মই আকৌ কৈছোঁ, প্ৰাইচটো আপোনালোকৰ 202,000 মানে কি হেজাৰটো এপ্ৰক্সিমেট মানে পাই যাব কালাৰটো।
আৰু বাকী চিটটো চাই ল'ব পাৰে, এক্সপ্লিচিট পাব, দুইটা আপোনাৰ এক্সপ্লিচিট পাব, মানে কি আৰ চিখনৰ তুলনাত ডিউকখনৰ মানে চিটটো বহুত কমফৰ্টেবল হয়, ইমান ওখ নহয়, পিছপিনে ধুনীয়াকৈ মানে মহিলা মানুহ বহিব পাৰিব ধুনীয়াকৈ আৰামছে। আৰু ইয়াৰ গেবডেল পাব দুবাৰ আপোনালোকৰ, আৰু পিছৰ লাইটো চাই ল'ব পাৰে, পিছৰ আপোনাৰ এল ই ডি টেইল লাইট দিব, আপোনাৰ এল ই ডি ইণ্ডিকেটৰ পাব আপোনালোকে বিন্দাছ। আৰু যদি টেংকী যদি কথা ক'ব যাওঁ, ফিউল টেংকৰ কেপাচিটি হ'ল আপোনাৰ 3.5 লিটাৰ মানে কেপাচিটি দিব, আৰু মাইলেজ আপোনাৰ কোম্পানীয়ে কিলাম কয় অৰ্থাৎ 40 কিলোমিটাৰৰ কোম্পানীয়ে মাইলেজটো আপোনালোকৰ, আৰু নিজে যেতিয়া ইউজ ল'ব তেতিয়া গম পাব মাইলেজটো কিমান দিব, এইটো কোম্পানীটো আপোনালোকৰ 40 কিলোমিটাৰ মাইলেজটো। বাকী আপোনালোকৰ চাই লওক ফোন লোকটো কি ধুনীয়া লাগি আছে একদম পূৰা, আপোনাৰ ডিউক যদি 250 যদি লয় তেতিয়া আপোনালোকৰ পৰা এল ই ডি লাগিব, সেইটো বেছি ভাল লাগে মানে 3 লিটাৰ। বাকী ফোনৰ মিটাৰ চাই ল'ব পাৰে, সৰুকৈ টুককৈ মিটাৰ দিছে, কিন্তু এইটোতে আপোনালোকক গোটেইবিলাক ইনফৰ্মেশ্যন মানে প্ৰভাইড কৰে কেতিয়াবা, মানে একদম সকলোবোৰ ইণ্ডিকেটৰ মানে কি আপোনাৰ স্পীড হওক, গিয়াৰ হওক, ফিউল কিমান হওক, আৰু আৰ পি এম হওক, আপোনাৰ ষ্টেণ্ড হওক, মানে এভেইলেবল হওক, কেতিয়া চাৰ্ভিচিং দিব কিনি দিব সেইবিলাক মানে মানে কি দিব পাৰে, এইটো মুডটো হয়, আৰু আপোনাৰ ছেটটো কৰি আপুনি মানে কি চব টিপিব পাৰিব, মানে কিয় কি মানে ক'বলৈ কিয়, আৰু হেণ্ডেলবাৰ কি ধুনীয়া হেণ্ডেলবাৰ দিছে, আপোনাৰ বহুত ধুনীয়া হোৱাইট হেণ্ডেলবাৰ দিছে, একদম ধুনীয়া ডাঙৰ মানে কি হেণ্ডেলবাৰ হয়, মানে ধুনীয়া মানে কমফৰ্টেবল, আপুনি একদম আৰ চিখনৰ নিচিনা হালিব নালাগে, মানে ধুনীয়া কমফৰ্টেবল হয়। বাকী চুইচ দিয়া কোৱালিটি চাই লওক, ধুনীয়াকৈ ফিল চুইচ এইটো হোৱাৰ মানে কি ছেল্ফ ষ্টাৰ্ট, বাকী অকল একে দিছে নিউ চিন্দিগেটৰ চব একে হয়, পাৰফেক্ট চাই লওক। তো মিৰৰখন চাই লওক ধুনীয়া মানে কপচ মিৰৰ দিছে ধুনীয়াকৈ আপোনাক কেতিয়াও, আৰু গ্লাছ পাত বহুত স্মুথ হয়, গ্লাছ পাত আপোনালোকৰ চাই লওক ধুনীয়াকৈ লাগিছে। আৰু কেইখনৰ চিট হেডটো হ'ল আপোনালোকৰ 822 mm চিট হেডটো হয়, মানে 5'5" হ'লে অসুবিধা হ'ব, কিন্তু 5'5" ওপৰত তেতিয়াহ'লে বেগখন আৰামছে মানে চলাব পাৰিব চাই লওক। আৰু গাউন ক্লিয়েন্স হৈ আছে আপোনাৰ 158 mm মানে কি mmৰ গাউন ক্লিয়েন্স হয়, আৰু মই জনা গুৰিখিনি কথা মই কৈছোঁ RC 200 যদি আপোনালোকে ল'ম ল'ম বুলি ভাবি আছে তেনেহ'লে নগাঁও কেইটামান আপুনি কণ্টেক্ট কৰক, ফোন নম্বৰ দিয়া হৈছে, ডিচিশ্যনৰ ফোন নম্বৰ দিয়া থাকিব আপোনালোকৰ, গাড়ীখনৰ মই জনা সকলোৱে কথা কৈছোঁ। যদি ভিডিঅ' চাই ভাল লাগিছে তেনে লাইক কমেণ্ট চাবস্ক্রাইব কৰিব নাপাহৰিব, তেনেহ'লে বেছি দেৰি নকৰোঁ, অন্য এটা ভিডিঅ' লগ কৰাৰ আশাৰে আজিলৈ বাই বাই। ফোন নম্বৰ ডিচিশ্যনত দিয়া থাকিব, কণ্টেক্ট কৰিব পাৰিব কেইটামান মানে কি কেইটামান নগাঁও কেইটামত, তো